Hello friends, আজি আপোনালোকৰ আগত এটি ৰেচিপি ভিডিঅ' লৈ আহিছোঁ ফ্ৰেণ্ডছ। আজি হৈছে ছানডে আৰু ছানডে হ'ল নন ভেজৰ ডে, ঠিক আছে। তো ভাবিলোঁ আজি এটা ৰেচিপি আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ। যিসকলে ৰেচিপিটো জানে তেওঁলোকৰ বাবে হয়তো ৰেচিপিটো নতুন নহয়, কিন্তু যিসকলে নাজানে তেওঁলোকৰ বাবে এই ৰেচিপিটো নতুন। চ' নন ভেজ ছানডেত আজি মই মোৰ কিটচেনত আছে চিকেন। হয়, আজি মই চিকেনেৰে এটা ৰেচিপি বনাম আৰু আশা কৰোঁ ৰেচিপিটো আপোনালোকে ভাল পাব। আৰু যদি আপোনালোকে ৰেচিপিটো ভাল পায় তেন্তে ভিডিঅ'টো লাইক কৰিব, ঠিক আছে। আজি মই বনাব বিচাৰিছোঁ আপোনালোকৰ আগত চিকেনৰ এটা ৰেচিপি, যিটো ৰেচিপিৰ নাম হৈছে মেথি মালাই চিকেন। হয়, ৰেচিপিটোৰ নাম হৈছে মেথি মালাই চিকেন। তেনে ব'লক ৰেচিপিটো আৰম্ভ কৰোঁ, ঠিক আছে। লেটছ গো। ফ্ৰেণ্ডছ, মেথি মালাই চিকেনৰ বাবে আমি প্ৰথমে ইয়াতে প্ৰায় আধা কেজি মানৰ চিকেন লৈছোঁ। এই চিকেনখিনি এতিয়া আমি প্ৰথমে মেৰিনেট কৰিম, প্ৰায় 1 ঘণ্টামান সময়ৰ বাবে মেৰিনেট কৰিম। এই চিকেনত আমি প্ৰথমে মেৰিনেশ্যনৰ বাবে জালুকৰ গুড়ি দিছোঁ, অলপ সৰহ সংখ্যকে দিব, তেতিয়া অলপ ভাল পাব খাই। তাৰপিছতে আমি ইয়াত দৈ দিম, প্ৰায় 3-4 চামুচমান দৈ দিম। দৈখিনি দিয়াৰ আগতে দৈৰ যিটো এক্সেছ পানী, সেইখিনি পানী আঁতৰাই ল'ব পাৰিলে ভাল। তাৰপিছতে আমি ইয়াত আদা নহৰুৰ পেষ্ট দিম আৰু সোৱাদ অনুসৰি নিমখ দি গোটেইখিনি বস্তু আমি সানি ল'ম। সানি পিনে ইয়াক ঢাকনিৰে ঢাকি পিনে 1 ঘণ্টাৰ বাবে থৈ দিম। আচলতে যিমান বেছি দেৰি ৰাখিব পাৰি সিমান বেছি দেৰি ভাল হয়, কিন্তু মোৰ ইমান দেৰি ৰখাৰ ধৈৰ্য নাই, যিহেতু দেওবাৰ, সোনকালে বনাব লাগে, সোনকালে খাব লাগে, সেয়ে মই 1 ঘণ্টাই ৰাখিছোঁ। আপোনালোকে যদি ইচ্ছা কৰে বেছি দেৰিও ইয়াক সানি পিনে মেৰিনেশ্যন কৰি ৰাখিব পাৰে, ঠিক আছে। এতিয়া আমি এই ৰেচিপিটোৰ বাবে এটা পেষ্ট বনাই ল'ব লাগিব, আৰু এই পেষ্টখিনিৰ বাবে প্ৰয়োজন হ'ব নহৰু, আদা, জলকীয়া আৰু পিঁয়াজ। এই গোটেইখিনি আমি এটা গ্ৰাইণ্ডাৰত দি তাৰ লগত অলপ পানী এড কৰি পিনে অলপ পনীয়া টাইপৰ পেষ্ট বনাই ল'ব লাগিব, ঠিক আছে। ৰেচিপিটোৰ মেইন বস্তু, যাৰ নামেৰে ৰেচিপিটো হৈছে, সেইটো হৈছে মেথি শাক। চ' বজাৰৰ পৰা মেথি শাক লৈ আহিছোঁ, সেইখিনি ভালকৈ বাচিছোঁ। বাচি পিনি এতিয়া ধুই বা পৰিষ্কাৰকৈ ধুই পিনে তাক কুটি পিনে থৈ দিম। এতিয়া আমি এটা কেৰাহী লৈছোঁ, লোহাৰ কেৰাহী, যিহেতু মই লোহাৰ কেৰাহী ভাল পাওঁ, সেই লোহাৰ কেৰাহী লৈছোঁ। এই কেৰাহীটো গৰম হ'ব দি ইয়াতে সৰিয়হৰ তেল দিয়া নহয়, ইয়াতে ৰিফাইন তেল দি লৈছোঁ। ৰিফাইন তেলখিনি গৰম হ'লে এতিয়া আমি চাম্বাৰৰ বাবে তেজপাত, শুকান জলকীয়া, দালচেনি, লং আৰু ইলাচি দি দিম, ঠিক আছে। এতিয়া আমি দিলোঁ, অলপ লৰাই দিছোঁ। ইয়াতে আমি অলপ ভাজা কৰি ইয়াতে আমি যিখিনি পেষ্ট বনাইছিলোঁ, পিঁয়াজ, আদা, নহৰু, পেষ্টখিনি ই চাম্বাৰৰ পৰা আমি দি দিম, অৰ্থাৎ কেৰাহীত দি দিম, ঠিক আছে। আৰু আমি এতিয়া পেষ্টখিনি দিলোঁ, পেষ্টখিনি দিয়াৰ পিছত মাংসখিনি এড কৰিম, ঠিক আছে। এইখিনি আমি অলপ লাৰি থাকিম, অলপ লৰাই থাকিব লাগিব। ইফালে আমি আন এটা কেৰাহী লৈ লৈছোঁ, আন এটা কেৰাহীত আমি অলপ বাটাৰ দি লৈছোঁ, আৰু বাটাৰখিনি দি পিনে ইয়াতে আমি কুটি ৰখা মেথি শাকখিনি দি দিম, আৰু মেথি শাকখিনি আমি ভালকৈ ভাজি ল'ম। আৰু ইয়াৰ যাতে আমি মন কৰিব লাগিব যাতে মেথি শাকৰ পানীখিনিও শুকায়, আৰু ইয়াৰ যাতে পানীখিনিও শুকায়, আৰু ইয়াৰ ই যাতে সিজেও ভালকৈ। নহ'লে যদি ইয়াৰ পানী নুশুকায় আৰু যদি ভালকৈ নিসিজে, তেন্তে ইয়াৰ তিতা যিটো মেথি শাকৰ যিটো তিতা ভাৱ থাকে, সেইটো থাকি যাব, ঠিক আছে। ইয়াত অলপ নিমখ দি লৈছোঁ, আপোনালোকেও দি ল'ব। এইখিনি এতিয়া অলপ ভালকৈ লাৰি ল'ম, অলপ লৰাই থাকিব লাগিব। তাৰপিছত ঢাকনি ঢাকি দিম, যাতে এইখিনি ভালকৈ সিজে আৰু ইয়াৰ পানীখিনি নাইকিয়া হৈ যায়। এতিয়া আমি এইটো কেৰাহীত চাওঁ, মাংসখিনি চাওঁ, মাংসখিনিৰ পানী ওলাই আহিছে। মনত ৰাখিব, এইটো ৰেচিপিত আমি কোনো ধৰণৰ পানী এড নকৰোঁ, এই মাংসৰ পানীতেই এই মাংসখিনি সিজিব। এতিয়া ইয়াত আমি অলপ চেনি দি দিছোঁ। দৈৰে মেৰিনেট কৰা মাংসত যদি চেনি দিয়ে ইয়াৰ টেষ্টটো ভাল হয়, ঠিক আছে। এইখিনি মাংস আমি ঢাকি ডিমতে মাংসটো সিজিব দিম, ঠিক আছে। এতিয়া অলপ লাৰি দিম, তাৰপিছত আকৌ ঢাকি দিম। ঢাকি থৈছোঁ, এতিয়া আকৌ কিছু সময় পিছত চাওক ধুনীয়া এটা পানী ওলাই আহিছে, মাংসৰ তেল ওলাই আহিছে আৰু পানী ওলাই আহিছে।
এনেদৰে মাংসটো সিজাব লাগিব। এতিয়া আমি এই মাংসত ভাজি থোৱা মেথি শাকখিনি দি দিলোঁ আৰু এতিয়া এইখিনি লৰাই দিম। এনেকৈ লৰাই মই 3-4 মিনিটমান থৈ দিম, তাৰপিছত আকৌ ঢাকি দিম। ঠিক আছে, এতিয়া ভালকৈ লৰাই দিছোঁ, লৰাই পিনে এইখিনি ঢাকি থৈ দিম। তাৰপিছত ইয়াৰ ওপৰতে এই ৰেচিপিৰ মেইন বস্তু সেইটো হৈছে মালাই, অৰ্থাৎ ক্ৰীম দি দিম। ক্ৰীমৰ পৰিমাণ অলপ বেছি হ'লে ভাল হয়, যিহেতু ৰেচিপিটোৰ নামেই হৈছে মালাই চিকেন, মেথি চিকেন। ইয়াত মালাইটো দিবই লাগিব, মই অলপমান বেছিকৈ দিছোঁ, বেছিকৈ দিলেই টেষ্টটো লাগিব। এতিয়া ক্ৰীমটো দি লৰাই লৈছোঁ, লৰাই পিনে ভালকৈ লৰাই দিয়াৰ পিছত ঢাকি দিম আৰু 3-4 মিনিট পিছত ইয়াত নমাই দিম। চাওক কালাৰ এটা আহি গৈছে আৰু শুকায়ো গৈছে। জুইৰ ষ্টিমটো কমাই ৰাখিব। আৰু এতিয়া আমাৰ প্ৰায় হৈ যোৱাৰ পথত ৰেচিপিটো হৈছেহি। আৰু এই ৰেচিপিটো আপোনালোকে গৰমে ৰুটি, নান, এই চাওক ৰেচিপি হৈ গ'ল প্ৰায়। ৰুটি, নানৰ লগত, পোলাও আদিৰ লগত খাই ভাল পাব, ভাতৰ লগত খাই ভাল পাব। মইতো ভাতৰ লগতে খাইছোঁ, কিন্তু ৰুটি পোলাওৰ লগত খাই বেছি ভাল পাব। এয়া আমাৰ মেথি মালাই চিকেন ইজ ৰেডি। বিশ্বাস কৰক, দেখি যেনেকৈ ভাল লাগিছে, কিন্তু খায়ো বহুত ভাল লাগে। আপোনালোকে বনাই চাব, খাই চাব, তাতো মোক মেছেজ কৰিব। থেংক ইউ। দেখি যেনেকৈ ভাল লাগিছে আপোনালোকে খায়ো ভাল পাব। ঠিক আছে, আপোনালোকে বনাই চাওক আৰু খাই ভাল পালে মোক জনাব। থেংক ইউ। ভিডিঅ'টো লাইক কৰিব।